জামত পৰি গল বেয়া কৈ বহুত টাইমৰে লুকুৱা এটা সিন সব কম চেকিং চলি আছে জি বুৰে হেলমেট পিন কেনে কা হাতান না জানি একদম পুৰা কাটি নি বলা মিও যাব পাৰে না এফালে হ'ব নোৱাৰো হেফালে হ'ব নোৱাৰো এনে কৈছে দার্জিলিং আৰু 17 কিলোমিটাৰ আছে ওয়েলকাম টু দার্জিলিং दार्जिलिंग कम सकोखी कथा देखाम और भिडिओ गुटेखी चाहिए गम पाई केयारेहत बैक एरी बंगागवते बैक काम चल जीतु आम इनको जाखिम भिडिओ शेषर लेकिन चाहिए आम जो होटेल आसो एकदम एन जे पी स्टेशन ऊरते ये जगह नाम हल नेताजी मूर्ति और होटेल बहुत बहुत बेसि सुविधादायक है आम कारण तो बेस्ट कारण आम एडजस्टा न तीन कारण यह हल आम होटेल ये आसो एकदम पूरा ऊर और आम भाई कि बैक रेन्ट लगे जा आम गूगल सार्च कर पाई बार कन्टेक्ट करा तर लोकेशन मते गई थको इ रिक्सा एन भाड़ा लगे इ रिक्सा लगे आम तर लोकेशन मते जाओ तक गई पे कि करूँ कि नक गोटेखि देखा थकीम चाहिए रेन्टत ला लोकेशन तो बहुत टान लोकेशन तो विचार कारण गलि बहुत दूर आज इतना गाड़ी जनेक चल पार हम बड़ दिगदार एकदम भयानक चाओ आम बैक लो कि गोटेखी बैक रेन्टत लगर आगत आम एन फर्म फिल आप लगे जी फर्म गोटेखी डकुमेन्ट्स थको इतना पासपोर्ट फटो निजर लाइसेंस और जिकोनो आधार हक भोटर हक इतना फर्म फिल आप कर नित फार्ष्ट तार पद कि गाड़ी लई जाम देखुआम बारु अलग पिसत एफेले नितु फर्म फिलप करी आछे फर्म फिलप करा होल बारु गुटेखिनि डिटेल्स दिया आछे कि बाइक नि गुटेखिनि आरु किमान टाइमत लैछु किमान टाइमत रिटर्न दिम गुटेखिनि लिखा आछे इयात इयार मते आमि चलिबो लागिबो आरु इयार मते आमि टाइमत गाड़ीखोन दिबो लागिबो कि गाड़ी निम बारु देखुआम आगते एइखोन आरु एइखोन फर्म फिलप करि लखि आमार फर्म फिलप कमप्लीट हो गल गुटेखिनि डिटेल्स डिटेल्स लै ललै आरु आमार गाड़ी हातत इटा बर्तमान एया होल एन्ट्रक यार सुविधा मते लैछे आरु एखन होल जेड एखन नितु आरु मय आरु कि अकले जेतु आमार लगेज बुरु आछे दुनिया करि इयार लगेज बुर जाबो एन्ट्रक अलमान हिल साइडत जाय सो हे कारणे एखन सुविधा मते लै लैछे इटा अलमान टेस्टिंग करिब सो आमार इयारे परा दार्जिलिंगर राइट स्टार्ट गाड़ी पेट भरा ललो इतना आम पेट भराब लगे सो इते अलग क्या रखी दूँ ब्रेकफास्ट जीतने ना ब्रेकफास्ट कर लै पे दार्जिलिंग ऊल्ज आइनबोर्ड पाल दार्जिलिंग सीधा जब लगे सेवक ये गेंगटक ये गेंगटक ना जाए गेंगर प्लेनिंग ना सिक्किम प्लेनिंग ना दार्जिलिंग हमें सीधा जब लगे ट्रेन में गई थको आम ब्रेकफास्ट क्या बाकी आसे इतने एक भाई एन पुआ मैं दुकान रेस्टुरेंट एक पुआ ना पाले रखी दीम खाई दीम चलो आमी मेपत मारि फाले 64 किलोमीटर रखा कि यार बोर्ड लिखा 77 किलोमीटर क्यों बा नजानो आम एन रेस्टुरेन्ट सोमाइसिलो ब्रेकफास्ट इसे पुरी सब्जी मैं दी पनीर पराठा और इ दी आलू पराठा ब्रेकफास्ट आ गल खाई लो खाई लो इसे आज 15 अगस्त कि राइडर ऊल्स फेमिली हक फ्रेंड्स हक
আর লগতে আমি যোনখন বাইক রেন্টত আনিছো সেইখন বাইকৰ মানে লক মারা যায় সয়া লক নহয় বাইকখনৰ আমি যিটো ৰুমত থাকি সেইটো ৰুমৰ তালা চাবি যোনটো দিয়ে সেই তালা চাবি মাৰিব লাগিব আমি এইখন বাইকত আৰু অইল চিল লিকেজ আছে আৰু অইল চিল তো অলপ মান লিকেজ আছে অলপ অলপ এডজাস্ট কৰিম বল এডজাস্ট কৰি ফেলে যাব লাগিব আমি তিনিজন আহিব পাৰো বাট আমাৰ লগত বহুত মানুহ আছে দেখিছে কিমান মানুহ আমাৰ লগতে গৈ আছে ভালে কৰিছে ইয়াত ৰুলস ফলো নকৰে ন ৰুলস ফলো নকৰাৰ ফলত এই অৱস্থা আজি আৰু মানুহ চাওক না কেনেকুৱা মানুহ কেনেকুৱা মানুহ ওলাইছে আচৰিত মানুহ वेलकम टू दार्जिलिंग दार्जिलिंग एंट्री कर ललो इत सके क्या चेकिंग टेकिंग पास सास लब क्या डकुमेंट्स डकुमेंट्स सो साओ की करे की नकरे आरो राइडर्स बुर साओ सो बाहिसे केनुका जाम होय आसे साओ ना इयाते বৰষুণ দিয়াৰ কাৰণে ৰেংকট কেইটা পিন্ধি লৈছিলোঁ বাট কিন্তু ইমান জাম পালোঁ ইমান ভিৰ পালোঁ ঘামি জুমি অৱস্থা নাই ইটো জেকেটটো খুলি ল'লে মানে ৰেংকটটো খুলি ল'লে আৰু গোটেই জিকি আছে পুৰা বৰষুণ ষ্টাৰ্ট হৈছে ইয়াৰ পৰাই নৰখো বুলি ভাবিছিলো কিন্তু মানে এনেকুৱা বস্তু এটা দেখিলে নৰখা কৰিতো থাকিব নোৱাৰো একদম তললৈকে নাযাও বাট এনে অলপমান ওচৰলৈকে যাও কেনেকুৱা চাউণ্ড দি আছে কি মজা লাগি আছে গা ধু ধু লাগি আছে ইয়াত কিন্তু একদম পুৰা সাৱধানে নুমি যাব লাগিব মই অকলে আহিছোঁ ইয়াতে দোকানত বসিছে এবাৰ পানীখিনি লাগি যাওঁ এইটো বৰষুণ দিয়া ষ্টাৰ্ট হৈ গৈছে আৰু আমি এটা বেটা ৰাস্তাৰে দাৰ্জিলিঙৰ পথ গৈ আছোঁ কেনেকুৱা লাগি আছে মতে গৈ আছে সকলোবোৰে খালি গাড়ী লাহে লাহে যাব লাগিব এতিয়া ধৰিব নোৱাৰি ইমান কুঁৱলী চাওক চাওক গাইজ একো ধৰিব নোৱাৰি পুৰা কুঁৱলী এইফালে পুৰা পাহাৰ এইফালে পাহাৰ এইফালে গ'লে একদম তল আৰু এইফালে হ'ল পুৰা ওখ আৰু এইবোৰ যে দেখিছে চাইডত চাওক চাহ বাগান হয় মানে কুঁৱলী কাৰণে দেখিব নোৱাৰি যেতিয়া কুঁৱলীবোৰ অলপমান ফাগ মেলে তেতিয়া অলপ অলপ চিনিব পাৰি আৰু যে এইবোৰ চাহ বাগান হয়
মাজে গৈ আছো যিমান দূৰ পাৰো সিমান দূৰ গৈ থাকিম মেইন পইণ্ট যেতিয়া পাম আমি তেতিয়া আমি হোমষ্টে বা হোটেল ৰুম বিচাৰিব লাগিব আজি যিহেতু আমি ইয়াত থাকিম ৰিটাৰ্ণ হ'ব নোৱাৰো সো গৈ থাকো আৰু বৰষুণৰ কাৰণে কেমেৰাটো বেছি ওলাব পৰা নাই যিখিনি পাৰো সেইখিনি চেষ্টা কৰিছোঁ আপোনালোকৰ কাৰণে আৰু ৰাস্তা যিহেতু বহুত ৰিস্কি হয় ইমান ধৰক মোবাইলত কেমেৰা তেনেকৈ কথা পাতি পাতি যাব নোৱাৰো গাড়ীবোৰো চাই চাই যাই থাকিব লাগিব সেইকাৰণে মোবাইলটো ৰাখি দিওঁ দিয়ক আৰু ট্ৰেনিংবোৰ চব কেনেকুৱা খাটাৰনাক ট্ৰেনিং একদম পূৰা কাটি নিব লাগে এক চাইড গ'লে এক চাইড ৰখি দিয়ে ইয়াত কিন্তু এটা বস্তু ফলো কৰি যাব লাগিব ইয়াত দুই চাইডে গাড়ী হ'লে এক চাইড ৰখি দিব লাগিব আৰু মাজেদি যিহেতু এইবোৰ ট্ৰেইন লাইনবোৰ আছে চব সাৱধানে যাব যে ট্ৰেইন আহি যাব পাৰে এতিয়া বাৰু অহা নাই টাইমিং থাকে ইয়াত টাইম উপলক্ষে ইয়াত ট্ৰেইন আহিব বৰষুণ দিয়াৰ কাৰণে কেনেকুৱা ট্ৰেফিক জাম হৈ গৈছে চাওক এক চাইড যাব দিছে এক চাইড ৰখাই থৈ দিছে এয়া জামত পৰি গ'লো বেয়া কত জেকেট চেকেট পিন্ধি অলপমান ওলাই আহিলোঁ যিহেতু আমি মেইন মাৰ্কেটতে আছোঁ চ' অকণমান মাৰ্কেট ঘূৰিম বুলি ভাবিছোঁ আজি বস্তুবোৰ নেচাওঁ চাব লগা বিশেষো নাই কিছুমান পইণ্ট আছে যিটো আমি কালি ৰিটাৰ্ণ হওঁতেই চাই লৈ গুচি যাম কাৰণ এতিয়া ভাগৰো লাগিছে ঠাণ্ডাও লাগিছে বহুত যিহেতু আমি মাৰ্কেটৰ ওচৰতে আছোঁ আমি মাৰ্কেট ঘূৰিলোঁ এতিয়া গলিয়ে গলিয়ে গৈ আছোঁ বজাৰ মানে মাৰ্কেট ঘূৰিব গলিবোৰ চাওঁ কেনেকুৱা একদম পূৰা ওখ ওখ গলিবোৰ বজাৰ চাব বন্ধ হৈছে বন্ধ হৈয়ে আছে মানে অলৰেডি আজি যিহেতু 15 আগষ্ট হয় কিছুমান দোকান খোলা আছে কিছুমান দোকান বন্ধ আছে চ' এনেকৈ যি পাৰোঁ চাম আৰু আমাৰ দ্বাৰাই নহ'ব খোজকাঢ়া এইখিনি উঠোঁতেই মোৰ ভাগৰ লাগি গ'ল আমি ঘূৰিহে আছোঁ কিন্তু এটা ঠাইতো আমি ৰখা কিন্তু বাৰ্গাৰ খাব ইয়াত ধুনীয়া কৰি ষ্ট্ৰীট ফুড লাইন লাগি আছে এইফালে আছে চিকেন পকৰা বাৰ্গাৰ চাওমিন আৰু ইয়াৰে চাওমিনটো চাওক কি মতা মতা হা কি খাবি অ বাৰ্গাৰ নাখায় ৰোল খাব আৰু আমি ৰাতিৰ কাৰণে যোগাৰ কৰিছোঁ ব্ৰেড আৰু বাটাৰ আমি ব্ৰেড আৰু বাটাৰ খাই থাকিম আজি ৰাতি যিমানে ৰাতি হৈ গৈ আছে সিমানে কুঁৱলী বেছি আৰু লগত ঠাণ্ডা পূৰা ঠাণ্ডা লাগি আছে এতিয়া এতিয়া আকৌ আমি ৰুমলৈ গৈ আছোঁ ৰুমত গৈয়ে ৰেষ্ট কৰিম আৰু কালি ইয়াৰে পৰা ৰাতিপুৱা মৰ্ণিং ওলাই যাম ওলাই গৈ পেলাই যিখিনি চাব লগা বস্তু আছে সেইখিনি চাম তাৰপিছত আমি ডাইৰেক্ট চিলিগুৰি যাম চ' কি হয় কি নহয় গৈ থাকিম আৰু